ये ओते तो जनम ए मोर घरर कर गेला सेंदे लाल आली ना होदे हला गय हला गय ओदा गडिया जानले गुड मॉर्निंग गाइस वेलकम बैक टू अ न्यू वीडियो आरो एकदम पूरा पदर पूरा आरो बाइकर पर अपन मातु हुना गिसि ना जने बा गप्पा पर घर जाके देखाय सो की की आंसर हां लो तो जी बाजार लगे सब बाजार करि आनि दिसु मय हुनसा আর কথা শুনে নাচিবি আকো নকরো বলে তো খালি বোতল রসুন তো দেখাই আছো সদা কই থাকে না এ মাংস অংশ মাংস মাংস অংশ এ মেগে তুমি দেতে এ তো গাখির এ তো গাখির এ তো লাড়ু তো নক লাগি ই লাড়ু জি তারপর এ দুটো আছো এ ওলাই গে তারপর আর তো বস্তু শুরু করছো কি করে ওলকবি মোর ঘরের আগর এগুলা স্যান্ডেল আলো আলি না কি বগরি গিচা ও মুখিল লাগিল লাগি সত্যরা বসছি ৰাতিপুৱা উঠি ৰাইজ পৰীক্ষা দিব গৈছে তাৰপিছত যাই পেলাই গম পাই তাৰ সন্ধিয়া পৰীক্ষা আছে চালা ষ্টুডেণ্টৰ নমুনা বিৰাজ বোলা কি বস্তু ই বোলে মাৰো ছাৰ কি হব এটা কথা ক'ব খোজো তুমি শুনা মাৰে মৰম সুখে দুখে প্ৰতিটো জনম তাৰপিছত কি আছিল আও তাৰপিছত কি আছিল গানটো শুনে নাপালো মরি যাওয়া তুমি ছাগাল বুলি ভাবার লাগে লাগে এনেই হবার লাগে মাত্র মাত্র দি দে মানে এতিয়া আমাৰ ঘৰৰ ওচৰতে মই গ্ৰন্থমেলাত মেইনলি যাম ফুচকা হবাক লাগি গতিকে আপোনালোকো লৈ যাওঁ আৰু এই চাকৰিয়াল লৈছো দৰমহা বাছি ফাৰ্ষ্ট দৰমহা গতিকে তাক লগত লৈ যাম যিহেতু চিন্তা নাই এতিয়া লগত লৈ গৈছো গতিকে ব্লগতে আমি লগ পাইছো মজা ভাইব এটা আছে যদি আপোনালোকে লক্ষ্য কৰে এনেকুৱা দৃশ্য মই আগতে উপভোগ কৰি পোৱা নাই পুৰা একদম জুই ধৰিছে ধোঁৱা ধোঁৱা চাৰিওফালে মাজতে বহি লৈছে লৈ কিনে কোনোবাই গান গাই আছে কোনোবাই কবিতা আবৃত্তি কৰিছে আৰু আমি এনজয় কৰি আছো ৰাইজ তাৰমানে এক ধৰ বাবু চল্লিশ টকা বুলি
বৰবিহে খাবা লাগা বস্তু নাই ৰাইজ তথাপিতো ব্ৰেড চপ খালো অলপ ফুচকা খালো আৰু মমো খালো মানে এইকেইটা মই ফুচকা খাবৰ কাৰণে গৈছিলোঁ বিশেষকৈ বৰভাগ গ্ৰন্থমেলা যিয়ে নহওক আজিৰ ব্লগটো ইমানখিনি আছিল কেনেকুৱা পালে জনাব যদি ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব পুনৰ লগ পাম মোৰ নেক্সট এটা ব্লগত অ' আৰু এটা কথা দে 40 টকাটো বিচাৰি নাপালা এইগিলাখান মই খুৱাই আছোঁ বাই বাই।